हेलो एवरीवान सकलोके बहाग বিহুৰ আমাৰ বাপুতি খাহুন ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলো। নতুন বছৰটো যাতে সকলোৱে বহুত ভালে কুশলে যাওক, বিহুটো ভালকে উদযাপন কৰক। আমাৰনো কি এবাৰ অকল ফৰিয়া বিহু, মানে কি হয় বিহুবোৰত এনেকুৱা হয় যিমান যোগাৰ কৰিলেও যদি ঘৰৰ মানুহখিনি লগত নাথাকে নহয় একো মানে বিহু বিহু নিচিনা নালাগে। লাগিলে খাবলৈ পিঠাটো সেই একেই হওক কিন্তু সেইটোতো সোৱাদ নাহে অকলশৰীয়াকৈ বিহুখন পাতিলে। কাৰণে আমাৰ উৎসৱ বুলি ক'লে, বিহু বুলি ক'লে এটলিষ্ট ঘৰৰ মানুহখিনিক লগত লাগে, তেতিয়াহে আচলতে বিহু বিহু নিচিনা লাগে। মনটো বেয়া লাগিছে কাৰণ যোৱা বছৰ আমি ঘৰতে আছিলোঁ, যোৱা বছৰ ইমান ধুনীয়াকৈ গৰু বিহু দিনা গৰু গা ধুৱাইছিলোঁ কি, কত বছৰৰ পাছত মিলিছিলে সেয়া, এবাৰ আকৌ অকলশৰীয়া। তথাপিতো কি কৰিম, উপায়টো নাই, নিজৰ পৰম্পৰা আমি আগবঢ়াই নিবই লাগিব অকলশৰীয়াকৈ হ'লেও। সেইকাৰণে আজি মই ৰাতিপুৱাই ধুনীয়াকৈ, মই কৈছিলোঁ নহয় মোৰ মাৰ মুগাৰ সাজযোৰ পিন্ধি পেলাই মই ধুনীয়াকৈ ৰেডি হৈ আছোঁ। এইযোৰ মুগা কাপোৰ পিয়ৰ মুগা আৰু মোৰ মায়ে কৈছে এইযোৰ বোলে মায়ে মানে মাকটো আইতাই দিছিলে, মাৰ মাকে, সেই আইতাই বোলে 1200নে কি 1800নে কি 1800নে কিমান টকাতে কিনা সেই যুগত, আপুনি ভাবক পিয়ৰ মুগা। এনেকুৱা মুগাৰ কাপোৰ আগত মানে এতিয়াৰ দিনত ক'ত পাব, আৰু ইমান চুটি দেখিছে ৰেণুযোৰ যেনে তেনে মোলৈ জুৰিছে, কাৰণ সৰুতে আগৰ কাপোৰবোৰ চুটি চুটি নাছিলে জানো, এতিয়াহে দীঘল দীঘলকৈ বনায়, সেই তেতিয়া চুটি চুটি দিনৰে আ কাপোৰ। মই গোটেই এইযোৰ পিন্ধি মই ফাৰ্ষ্ট জীৱনত নাচিছিলোঁ, বিহু নাচিছিলোঁ, ষ্টেজত নাচিছিলোঁ, তলত মানে যিয়ে হওক এইযোৰ পিন্ধিয়ে মই নাচিছিলোঁ। গোটেই লিপষ্টিক চিপষ্টিক লগাই থৈছোঁ, মানে য'ত ত'ত লিপষ্টিক চিপষ্টিক লাগি থৈছে, কাৰণ তেতিয়া সৰু আছিলোঁ নে চম্ভালিব নাজানিছিলোঁ, য'তে ত'তে লিপষ্টিক লগাওঁ, এনেকৈ খুলি দিওঁ, ক'ৰবাত নাচিবলৈ যাওঁ এনেকৈ আঁতৰাই দিওঁ, তেনেকৈ মানে লেতেৰা লেতেৰা হৈ যায় য'ত ত'ত যি টি লাগি যায়। তথাপিতো এইযোৰ মায়ে কৈছে ভালকৈ থবি দেই, এইযোৰ এইযোৰ কাপোৰ তই কেতিয়াও নষ্ট নকৰিবি, মোক আজিলৈকে দিয়া নাছিলে, এইবাৰ যাওঁতে দি পঠিয়াইছে যেনিবা বিশ্বাসত। হ'ব এতিয়া বিহু বুলি কিনো কৰিম, মই ভাবিছোঁ পিঠা কেইটামান বনাওঁ, তাৰপিছত কেক এটা বনাওঁ। কালি বিস্কিট বনালোঁ, ইমান ধুনীয়া হ'ল এইবাৰ, নহয় মই দেখাইছোঁ ৰ'ব। কাপোৰযোৰ ৰাতিপুৱা ৰাতিপুৱা পিন্ধাৰ ৰিজন এটা আছে, কাৰণ নহ'লে পিন্ধাও নহ'ব, মোৰ না ভিডিঅ' বনোৱা হ'ব, না ৰীল বনোৱা হ'ব, না ফটো এখন উঠোৱা হ'ব। সেইকাৰণে ভাবিলোঁ গাটো ধুই এটলিষ্ট পিন্ধি নল'লে মোৰ কেতিয়াও পিন্ধা নহয়, এলাহতে থাকি যাব। সেইকাৰণে বোলো লগালগ আজি লাগিলে পিন্ধিয়ে মই কাম কৰি থাকোঁ। এনেও বিশেষ ডাঙৰ কামটো মই আজি নকৰোঁ, ভাত চাত নবনাওঁ, আজি জলপান খাম, তেনেকৈ কেক পিক খাই মেলি থৈ দিম। সেই লেতেৰা হোৱা কাম একো নকৰোঁ, যাতে মানে কিবা লাগক তেল হালধি সেইবোৰ তেনেকুৱা নাথাকোঁ। খুব বেছি পিঠাগুড়ি লাগিব পাৰে আৰু সেইটো লাগিলেতো আঁতৰি যাব, একো টেনশ্যন নাই। এইয়া চাওক মোৰ কি বুলি কয় বিস্কিট, দেখিছে আজি বিস্কিট চাওক কি ধুনীয়া, কালি ৰাতিয়ে বনাইছোঁ, ৰাতি ৰাতি গোটেই ৰাতি এটা বাজিছেগৈ, মানে 4টামান বেটচ বনাইছোঁতো এটা বাজিছে, কি ধুনীয়া হৈছে নহয় দেখিবলৈ। মই খাই চোৱা নাই বাৰু, ৰাতি খাবলৈ মন নগ'লে, কিন্তু দেখিছে কি ধুনীয়া পাৰফেক্ট হৈছে। আচলতে কালাৰটো কিয় মই এনেকুৱা ব্ৰাউন হয়, কাৰণ মোৰ চেনিখিনি ব্ৰাউন কালাৰ যে, সেইকাৰণে এনেকুৱা কালাৰ হ'ল। যদি বগা দিলোহেঁতেন হয়তো বগা হ'লহেঁতেন, কিন্তু এতিয়া উপায় নাই, ইমানখিনি বনালোঁ, ইমান দেৰি বনোৱাৰ পাছত এইকেইটাহে হৈছেগৈ। মাইনা দুটামান খালেও নেকি ঠিক নাই, সি ৰেডি হোৱা নাই। বিহুটো বিহু অসমতহে, ইয়াততো বিহু নাই, সেয়ে মাইনাৰ অফিচটো চলিয়ে আছে। মই কৈছোঁ হ'ব তুমি অফিচ অফিচ এৰা, এতিয়া আজি বিহু বুলি গা চা ধুই সোনকালে ওলোৱা। আমাৰ বিহুৱতীয়ে ৰাতিপুৱা ৰাতিপুৱাই মেখেলা চাদৰ লগালে, এতিয়া টি চাৰ্ট লগাই, টি চাৰ্টৰ লগত এইটো অলংকাৰ যে তাই বনাই আছে জলপান। সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা থাকিল। ৰাতিপুৱাৰ পৰা মানে উঠিব পৰা নাই অফিচৰ কামত, যিহেতু ইয়াতে একো বন্ধ চন্ধ নাই, অফিচৰ কামত বহি বহি এতিয়া এটা বাজিবলৈ হ'ল, আমি একো লাঞ্চ চাঞ্চ কৰা নাই, চিধা তাই জলপান বনাইছে, জলপান খাম আৰু এতিয়া বিহুৰ দিনাখন। তাৰপিছত মোক কৈছে বোলে আজি বাৰু উঠা দেৰি হ'ল, মোৰ ৰাতি কাম আছিলে অকণমান, চ' মানে উঠিছোঁহে 2 ঘণ্টামানৰ আগত। চ' তাই মানে ৰাতিপুৱা ৰাতিপুৱাই মোক বোলে তুমি বোলে উঠা বোলে ড্ৰেছ চেছ লগোৱা বোলে, মই বোলো কেলৈ বোলো, মোৰ এতিয়া অফিচ হয়, নাচিব লাগিব বোলে, মই ৰীল বনাম বোলে, আজি নানাচো কাইলৈ নাচিম, হাতটো বিষাই গৈছে, কাইলৈহে বিহু, আকৌ কাইলৈ মই নিপিন্ধো, আজি গৰু বিহু, গৰু বিহু দিনাখন নানাচো নহয়, মানুহৰ বিহু দিনাখন নাচো, আজিয়ে পিন্ধিলো আৰু। দিনা মোৰ যে অকণমানটো হেল্প কৰি দিব পাৰে চাওকচোন, ইমান হাতটো বিষাই গৈছে, মই বোলে বৰ এটা বেছি যোগাৰ কৰা নাই,
বস্তুবোৰ বনোৱা ৰেডি কৰিছো কিন্তু মই ভাবিছো কাইলে ভিডিও মানে মই নবনাও সেকাৰণে এবোৰ নিকি পিঠা বনাবা আকৌ পিঠা বনাবা দেখাব আকৌ আজি হে বনাম এটা পিঠা মই ওকে ওকে আজি হে বনাম কাকু মানে এয়াও মানে প্ৰথমবাৰ বনাম মানে জীৱনৰ প্ৰথমবাৰ বনাম যেন সেকাৰণে মই গম পোৱা নাই কি হ'ব কি নাই একেটা গাখীৰ ক্ৰীম উলিয়াই লৈছে ক্ৰীম উলিয়াই লোৱা দৈ আনিবলৈ পাহৰিলো দৈ আনিবলৈ পাহৰিলো এ মই মই দৈটো বেয়া পাওঁ ক্ৰীমে খাই ভাল পাওঁ মই মই কাটি লৈ মান হাতটো বিষাইছে আমাৰ একেটক কৈ লাভ নাই নেজানেও যে ভালকৈ আৰু মই সেইকাৰণে নিজৰ ওপৰতে বেছি ডিপেণ্ডেণ্ট তাৰ ওপৰত এইবোৰ কামত ডিপেণ্ডেণ্ট হৈ নাথাকোঁ খোৱা তুমি আৰু এয়া মোৰ পিঠা বনাবলৈ ৰেডি কৰি আছোঁ হেৰি পিঠা এইটো ফুলি যোৱা পিঠাটো যে মোৰ ফুলে নে নুফুলে নাজানো আৰু কেনেকুৱা হ'ব প্ৰথমবাৰ বনাইছোঁ ইমানখিনি গুৰ কাটি দিলোঁ মই তাৰপিছত ইয়াতে মই এতিয়া পিঠাগুড়ি দি অকণমান দেৰি মায়ে থৈ দিবলৈ কৈছে অলপ দেৰি মানে কি এঘণ্টা দুঘণ্টামান বোলে থৈ দিব লাগে ঢাকি পেলাই বেটাৰটো তাৰপিছত বনাম আৰু ৰেডি হৈ গ'ল বেটাৰটো পূৰা এয়া মোৰ কেক একদম পূৰা স্পঞ্জি হৈছে একদম ধুনীয়া থিয় হৈ বস্তু বনাই বনাই আজি ভাগৰ লাগি গৈছেগৈ একেবাৰে মাইনাৰ কাম শেষেই হোৱা নাই সি চাফাইত লাগি আছে পূৰা বেলকনি চাফা কৰিছে প্লাণ্টছবোৰ কিছুমান বেয়া হৈ গৈছে যে সেইখিনি কাটি মেলি উঘালি পেলাই দিলে হয় এনেই ৰাখি লাভ নাই নহয় আৰু বৰ কিবা জংঘল টাইপ হৈ গৈছে বেয়া বেয়া কিছুমান সোমাই গৈছে তাৰপিছত ইহঁতি চাফা হ'ল বা কাছকেইটা আছে বাৰু সিহঁতি মাইনাৰ ৰুমতে সোমাই থাকে অফিচ ৰুমটোত সেইটো ৰুমতে শুই থাকে সিহঁতি দিনত মোক দেউতাই দেখি ভয় খাই গৈছে দেউতাই ভিডিঅ' কল কৰিছিলে মাহঁতে ও এইটো বোলে কি ৰূপ দি আছ বোলে তই মই বোলো নহয় নহয় মই বোলো ধুনীয়াকৈ আছিলোঁ আকৌ এতিয়া পিন্ধিম ৰ'ব মই মানে এই কাপোৰযোৰত নিজকে যিমান ধুনীয়া দেখিছোঁ নহয় আজিলৈকে মই একো কাপোৰতে ধুনীয়া দেখা নাই মানে মাইনাই গা আকৌ ধুইছেগৈ বেচেৰাটো চা গা ধুই পেলাই কাম কৰি আকৌ এতিয়া গা ধুইছেগৈ আলহী আহিব ৰাতিকৈ ৰাতুহঁতকে মাতিছোঁ আৰু বাকীতো অসমীয়া ফেমিলি কোনোৱে নাই ইয়াতে কোনো এঘৰো নাই সেইকাৰণে বোলো ৰাতনেশহঁতকে মাতিছোঁ সিহঁতি আহিব ৰাতিকৈ খাবলৈ আৰু কিন্তু এতিয়া যিখিনি মোৰ কৰিব লাগে সেইখিনিতো মই কৰিলে কেক বনালোঁ বিস্কিট কালিয়ে বনালোঁ তাৰপৰা পিঠা এতিয়া বনাম বাকী মোৰ কাপোৰযোৰ কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰিব আকৌ মোৰ মাৰ কাপোৰ এযোৰ কেনেকুৱা লাগিছে কমেণ্ট কৰিব দেই মোৰ যে আছে ইমান মানে নিজকে ইমান ধুনীয়া দেখিছোঁ আৰু ইমান পাৰফেক্ট চাইজৰ নহয় মই এনেকুৱা হ'লে ইমান ভাল পাওঁ নহ'লে বেছি দীঘল ডাঙৰ হৈ গ'লে মানে চম্ভালিবলৈ বৰ দিগদাৰ এইযোৰ ইমান ভাল লাগিছে পিন্ধি বিহু গ'ল বিহু চেলিব্ৰেট কৰি একদম দিনটো ভাগৰ লাগি কাম চাম কৰি তাকো আলহী আহিলে যে পিছবেলালৈ একো মোৰ ভিডিঅ' বনোৱা নহ'লেগৈ একদম মানে গৰমত থাকিব দেই আমাৰ এওঁতো কামতে বিজি থাকিলে ন একোতো বিহু বুলি বন্ধ নাছিলে আজি নেক্সট ডে বিহু বুলি নতুন বছৰ বুলি ওলাই আহিছোঁ ডোচা খাবলৈ মাজিত জেমেকলৈ আহিছোঁ এফালে ইয়াৰ সংগীতালৈ তাৰ বোলে নতুন বছৰ বুলি ডোচা খাবলৈ মন গৈছে দেই ডাঙৰ ডোচাটো পাবা বা নোপোৱা বা পাবা মানে নোপোৱা আৰু পাবা মানে আকৌ দেই পাবানে নোপোৱা মিঠাই খাম দেই ৰাম হৈ লাডুটোকে খাওঁ এই ডাঙৰ ডাঙৰ লাডুটো এইবাৰ বিহু আমাৰ বহুত ফিকা ফিকা গ'ল ন একোৱে কৰা নহ'ল না আমি ওলাই যাব পাৰিলোঁ অকণমান বোলে ওচৰে পাঁজৰে ক'ৰবালৈ যাওঁ নাই মানে একোৱেই নাই মানে মাইন আৰু এদিনাহে বিহু বুলি কালিহে আকৌ বেছি আকৌ হেৰি কাম বেছি ওলালে মই ফুটিতে আৰু কাপোৰযোৰকে পিন্ধি মেলি ঘৰতে সেইখনকে ফূৰ্তি কৰিলোঁ আৰু এতিয়া আমি আহিছোঁ মিঠাই আৰু ডোচা খাবলৈ কিমান ডাঙৰ ডোচা এটো খাব পাৰিবা নাই মানে কি হয় ইমানখিনি নাচনি ধুনীয়া
আমাৰ নাচনিয়ে যদি এটো ভিডিও চাইছে মোৰ ভিডিওটো তেতিয়া হলে কোন কোন ওলাইছে কমেন্ট কৰিবচোন আপোনালোকৰ যদি কোনোবা চিনাকি মানুহ ওলাইছে হ'ব এতিয়া আমি বিহু চাওঁ আজি ভিডিওটো শেষ কৰো সকলোকে আকৌ বহাগ বিহুৰ নতুন বছৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ বাই বাই।